হেল্ল' এভৰিৱান, ল'ৰা ছোৱালীৰ ফেভাৰেট ডৰিমন আৰু ডৰিমনৰ ফেভাৰেট হ'ল ডৰা কেক। আজি আমি ডৰা কেক ঘৰতে বনাওঁ আহক, আৰু একেবাৰে সহজতে তাকো অলপ বেলেগ ষ্টাইলত। ডৰা কেক মই বহুতবাৰ বনাইছোঁ আগতে, কিন্তু আজি মই অলপ বেলেগ ধৰণে বনাইছোঁ, আৰু বেলেগ ধৰণে বেলেগ সোৱাদত বনোৱাৰ কাৰণে অকণমান ইয়াৰ শ্বেপটো অকণমান তেৰা বেকা হৈছে। তাৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। এতিয়া যিহেতু বজাৰত চাৰিওফালে পাইনএপলে ভৰি পৰিছে, গোটেই বজাৰখন হালধীয়া হৈ পৰিছে পাইনএপল দি পেলাই। যদি আমি পাইনএপলৰ একোৱেই নবনাওঁ তেতিয়াহ'লে কেনেকুৱা হ'ব পাৰে। আজি মই ভাবিলোঁ পাইনএপল দি প্ৰথম ঘৰত ডৰা কেককে বনাওঁ। ল'ৰা ছোৱালীয়ে ভালো পায়। এতিয়া যিহেতু ছামাৰ ভেকেশ্যনো চলি আছে আৰু ল'ৰা ছোৱালী অকণ টাইমত ভোক লাগে, এই পাইনএপল ফ্লেভাৰৰ ডৰা কেকটো খাবলৈও তেওঁলোকে ভাল পাব। ইয়াত আপোনালোকে যদি পাইনএপল নাথাকে মেংগ' ফ্লেভাৰেও বনাব পাৰে, ছেইম প্ৰচেছতে। আজিৰ এই ডৰা কেকটো বনাবৰ কাৰণে মই পাইনএপল এফাল ব্যৱহাৰ কৰিছোঁ, আৰু সেইফাল মই ভালদৰে কাটি ল'লোঁ, বাকলি গুচাই ধুনীয়াকৈ কাটি কৰি মিহি মিহি পিচেছত এটা মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰি ল'লোঁ। 4 চামুচ চেনি এড কৰি পেলাই এইটো মই একদম ধুনীয়াকৈ এটা পিউৰি বনাই ল'ম। চেনি পৰিমাণটো নিজৰ হিচাপ অনুসৰি কম বেছি কৰিব পাৰে, কিন্তু কম কৰিব নালাগে। এইটো একদম পাৰফেক্ট জোখৰ হয়। যদি আপোনালোকে মিঠাটো বেছিকৈ ভাল পায় তেতিয়াহ'লে 1 চামুচ চেনি আৰু এড কৰিব পাৰে। এতিয়া মই এইখিনি একদম ভালদৰে পিচি ল'ম। আনফালে এটা ডাঙৰ বাচন লৈ লৈছোঁ। বাচনটোত মই ঘৰত থকা নৰ্মেল এটা বাতিৰে 1 বাতি ময়দা লৈ লৈছোঁ। ময়দাৰ জেগাত আপোনালোকে আটাও ল'ব পাৰে। আৰু 2 চামুচ মই মিল্ক পাউডাৰ লৈ লৈছোঁ। লগতে মই 1 চামুচ বেকিং পাউডাৰ দি দিছোঁ। 1 চুটকি নিমখ এড কৰি দিছোঁ। নিমখটো বেলেঞ্চৰ কাৰণে এড কৰা হয়। আৰু এতিয়া মই এইখিনি ভালদৰে চালি ল'ম। এনেদৰে যদি চালি লৈ ইয়াত থকা গোটা গুটিখিনি বাহিৰলৈ ওলাই যায়, এক্সট্ৰা হৈ যায়। চালি লোৱাৰ পিছত মই ভালদৰে এইখিনি মিলাই ল'ম, আৰু মিহলি হৈ যোৱাৰ পিছত মই ইয়াত 1 চামুচ ঘিউ এড কৰি দিছোঁ। ঘিউ জেগাত আপোনালোকে ৰিফাইন তেলো এড কৰিব পাৰে বা বাটাৰো মেল্ট কৰি পেলাই এড কৰিব পাৰে। ঘিউ এড কৰি পেলাইও মই এখন চামুচ দি ভালদৰে মিলাই ল'ম, আৰু যাতে ঘিউখিনি যদি চামুচ দি মিলাবলৈ অসুবিধা হয় হাতে মিলাই ল'ব। গোটেই ময়দাখিনিৰ লগত ঘিউখিনি যদি ভালদৰে মিহলি হৈ নাযায় তেতিয়াহ'লে কেকটোৰ ফ্লেভাৰটো ইমান ভাল নাহিব। মই প্ৰথমতে চামুচ দি মিলাই পিছত হাতেদি মিলাই ল'লোঁ, আৰু হাতেদি মিলাওঁতে মই যেতিয়া এনেকৈ লাড়ু এটা বান্ধি চাইছোঁ, দেখিছেনে কিমান ধুনীয়াকৈ বান্ধি গৈছে। এইটো একদম পাৰফেক্ট জোখৰ হয়। যদি লাড়ুটো বান্ধি নাযায় তেতিয়াহ'লে ইয়াত ঘিউ পৰিমাণটো বা তেলৰ পৰিমাণটো অকণমান বেছি কৰি দিব পাৰে, আধা চামুচমান আৰু এড কৰি দিব। এতিয়া মই যোনখিনি পাইনএপলৰ পিউৰি বনাই থৈছিলোঁ, পাইনএপলখিনি পিচি থৈছিলোঁ, সেইখিনি মই অলপকৈ এড কৰিম। এবাৰতে গোটেইখিনি এড কৰি নিদিব, কাৰণ এই ডৰা কেকটোৰ বেটাৰটো আমাক বহুত বেছি ডাঠো নালাগে আৰু বহুত বেছি পাতলো নালাগে। মই দুবাৰত পাইনএপলৰ পিউৰিটো এড কৰি দিছোঁ। এবাৰ এড কৰি লৈ পেলাই মই আধাখিনি এড কৰিছিলোঁ। আধাখিনি এড কৰি পেলাই ভালদৰে মিলাই ল'লোঁ। মিলাই লোৱাৰ পিছত যেতিয়া টাইট দেখিলোঁ, আকৌ মই আধাখিনি মিলালোঁ। 2 চামুচমান আৰু ৰাখি দিছোঁ। যদি মোৰ দৰকাৰ হয় তেতিয়াহে মই এড কৰিম, কিন্তু মোক দৰকাৰ হ'ল সেই 2 চামুচো মই এড কৰি দিলোঁ। এড কৰি ভালদৰে মিলাই ল'ম। ভালদৰে মিলাই লোৱাৰ পিছত যদি আপোনালোকৰ ইয়াত পাইনএপলৰ পিউৰিটো যদি কম হৈ যায় তেতিয়াহ'লে আপোনালোকে ৰুম টেম্পাৰেচাৰৰ গাখীৰ লৈ ল'ব পাৰে। গাখীৰ দি ইয়াৰ বেটাৰটো লিকুইড কৰি ল'ব পাৰে। কিন্তু যদি পাইনএপল দি হৈ যায় তেতিয়াহ'লে গাখীৰ দিয়া কোনো কথা নাই। কিন্তু মোৰ বেটাৰটো অকণমান ডাঠ নিচিনা পালোঁ, মই সেইকাৰণে 2 চামুচ গাখীৰ আৰু এড কৰি দিলোঁ। গাখীৰ এড কৰি একদম ভালদৰে মিলাই ল'লোঁ। ইয়াৰ বেটাৰটো থিকনেছটো একদম বহুত বেছি ডাঠো হ'ব নালাগে আৰু বহুত বেছি পাতলো হ'ব নালাগে। নৰ্মেল যেনেকৈ আমাৰ কেক বনাওঁ নহয়, তাতকৈ অকণমান পাতল হ'ব লাগে, যাতে আমি চামুচ দি যেতিয়া আমি টাৱাখনত কেকটো বনাম নহয়, কেকটো ধুনীয়াকৈ যাতে নিজে বহলি যায়। আৰু ইয়াৰ থিকনেছটো মই দেখাই দিছোঁ, চাওক। এনেকৈ চামুচ দি পেলাওঁতে যদি এনেকৈ পৰি যায় নহয় তেতিয়াহ'লে জানিব এইটো একদম পাৰফেক্ট জোখৰ হয়। আৰু কেকৰ এই বেটাৰটো বনাই লৈ পেলাই আমি থৈ দিবও নালাগে, ৰেষ্ট কৰিবলৈ দিব নালাগে। এতিয়া মই এনেকুৱা এখন হেতা লৈ লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে ঘৰত থকা নৰ্মেল এটা বাতিও লৈ ল'ব পাৰে। মই হেতাখন এইটো কাৰণে লৈছোঁ, গোটেইকেইটা যাতে কেক সমান চাইজৰ হয়। কিন্তু আপোনালোকে এইটো স্কিপো কৰিব পাৰে, নিজৰ হিচাপ অনুসৰি বাচন লৈ ল'ব পাৰে, বাতি এটা লৈ ল'ব পাৰে, বা যদি আপোনালোকৰ মেজাৰমেণ্টৰ কাপ আছে কাপো লৈ ল'ব পাৰে। কিন্তু মই ঘৰত থকা নৰ্মেল এখন হেতা দিয়ে বনাইছোঁ। এনেকুৱা হেতা সকলোৰে ঘৰত থাকে। এতিয়া মই এখন নন ষ্টিকৰ টাৱা লৈ লৈছোঁ। টাৱাখনত মই অকণমান তেল দি পেলাই এখন টিচু পেপাৰ দি তেলখিনি মুচি দিছোঁ। আৰু এই তেল দি মুচি দিয়া প্ৰচেছটো এবাৰেই কৰিব লাগে, বাৰে বাৰে কৰি থাকিব নালাগে। এতিয়া মই 1 চামুচ বেটাৰ টাৱাখনত অকণমান ওপৰৰ পৰা দি দিছোঁ। দিওঁতে আপোনালোকে দেখিছে। দি পেলাই মই এতিয়া 1 মিনিটমানৰ কাৰণে ল' ফ্লেমত এইটো ঢাকি পেলাই সিজিবলৈ দিম। আৰু 1 মিনিটৰ পিছত ইয়াৰ কিনাৰটো অকণমানকৈ ৰিমুভ কৰি ল'ম। কিনাৰকেইটা ৰিমুভ কৰি ল'লে উল্টাবলৈ সহজ হয়, আৰু কিনাৰটো ৰিমুভ কৰি পেলাই এইটো উল্টাই দিম। আৰু উল্টাই পেলাই মই 30 ছেকেণ্ডমানৰ কাৰণে উল্টা ছাইডটো সিজিবলৈ দিম। আৰু এয়া দেখিছেনে আমাৰ ডৰা কেকটো ৰেডি হৈ গ'ল। কিমান ধুনীয়া হয় নহয়। এনেদৰে আপোনালোকে নৰ্মেল যদি ময়দা দি বনায় বা চকলেটৰ ডৰা কেক বনাই নহয়, বা ভেনিলা ফ্লেভাৰৰ ডৰা কেক বনাই নহয়, তাতকৈ বেছি টেষ্টি হয় আপোনালোকে পাইনএপল দি পেলাই বনালে। ঘৰত থকা অৰিজিনেল পাইনএপল দি পেলাই বনালে। যদি পাইনএপলৰ ফ্লেভাৰ দি পেলাই বনাই নহয় তেতিয়াও ইমান টেষ্টি নহয়। মই আৰু এটা বনাই দেখাই দিছোঁ। যেতিয়া বেটাৰটো এড কৰে নহয়, অকণমান ওপৰৰ পৰা এড কৰিব, যাতে নিজেই বেটাৰটো ধুনীয়াকৈ এটা শ্বেপ লৈ লয়। আৰু যেতিয়া 1 মিনিটমানৰ কাৰণে ল' ফ্লেমত এইটো ঢাকি পেলাই সিজাই ল'ব। আৰু যেতিয়া দাঙি পেলাই চাব নহয়, দেখিব ওপৰত এনেকৈ ফুটা ফুটি হৈ গৈছে,
বাবলছ আহি গৈছে তেতিয়া জানিব এইটো আমাৰ ৰেডি হৈ গ'ল উল্টা চাইডেও 30 ছেকেণ্ডমানৰ কাৰণে ঢাকি পেলাই সিজিবলৈ দিব এয়া ডোৰা কেক আমাৰ ৰেডি হৈ গ'ল আৰু আজি মই ডোৰা কেকটো ফিল কৰিবৰ কাৰণে বিপিং ক্ৰীম লৈ লৈছোঁ ক্ৰীমটো মই প্ৰথমতে বিট কৰি লৈছোঁ মানে আধা কাপ ক্ৰীম লৈ পেলাই মই বিট কৰি লৈছোঁ অলপ টাইটকৈ বিট কৰি লৈছোঁ মানে বহুত বেছি টাইটো কৰা নাই যেনেকৈ আমি কেক বনাবলৈ বিট কৰোঁ নহয় ঠিক তেনেধৰণে কৰা নাই তাতকৈ অকণমান মানে কমকৈ ৰাখিছোঁ আৰু মই বিটটো এতিয়া মই এইটো ফিল কৰি ল'ম ফিল কৰিবৰ কাৰণে মই এটা পাইপিং বেগ লৈ লৈছোঁ পাইপিং বেগটো গিলাচৰ ভিতৰত সোমোৱাই লৈছোঁ এনেকৈ যদি পাইপিং বেগত ক্ৰীম সোমাই নহয় তেতিয়াহ'লে ক্ৰীমখিনি মানে মেল্ট হৈ যোৱাৰ সম্ভাৱনা নাথাকে এতিয়া যিহেতু গৰম বেছি আৰু যদি আপোনালোকে এই ক্ৰীমটো আপোনালোকৰ ওচৰত নাথাকে তেতিয়াহ'লে আপোনালোকে ইয়াৰ জেগাত ফ্ৰেছ ক্ৰীম লৈ ল'ব পাৰে ফ্ৰেছ ক্ৰীমটো বিট কৰি লৈ পেলাই অকণমান তাত চেনি এড কৰি দিব মানে মিঠাৰ টেষ্টটো চাই পেলাই মানে একাপ যদি ফ্ৰেছ ক্ৰীম লয় নহয় ফ্ৰেছ ক্ৰীমত আধা কাপ চেনি লৈ ল'ব চেনি মানে চেনি পাউডাৰটো এড কৰি দিব আৰু তেতিয়াও আপোনালোকৰ এই ক্ৰীমটো ৰেডি হৈ যাব কিন্তু মোৰ তাত বিপিং ক্ৰীম আছিলে পাইনএপল আৰু ভেনিলা ফ্লেভাৰৰ এই ক্ৰীমটো মানে বহুতেই বেছি টেষ্টি হয় মানে এই দুটা মানে খাবলৈ বেছিয়ে ভাল লাগে সেইকাৰণে মই আজি এইটোকে ইউজ কৰিছোঁ আপোনালোকৰ তাত যদি ফ্ৰেছ ক্ৰীমো নাথাকে নহয় তেতিয়াহ'লে আপোনালোকে ইয়াত ডেইৰী মিল্ক চকলেট মেল্ট কৰি পেলাই ইয়াৰ মানে ভিতৰৰ ফিলটো কৰিব পাৰে আৰু ইয়াত চাওক মোৰ ডোৰা কেককেইটা ৰেডি হৈ গ'ল এতিয়া মই এইকেইটা ফিল কৰি ল'ম আৰু যেতিয়া ক্ৰীম ইয়াত ফিল কৰিব নহয় ফিল কৰোঁতে মানে ডোৰা কেককেইটা একদম ধুনীয়াকৈ ঠাণ্ডা হৈ যাব লাগিব নহ'লে ক্ৰীমখিনি মেল্ট হৈ যাব আৰু যেতিয়া ক্ৰীম মানে ইয়াত ফিল কৰিম নহয় মই কিনাৰৰ পৰা অকণমান পাতলকৈ কৰিছোঁ আৰু মাছটো অকণমান ডাঠকৈ দিছোঁ যাতে ডোৰা কেকটো দেখিলেও মানে ইয়াত যেতিয়া আমি ইটোৰ ওপৰত সিটোত জইন কৰি দিম নহয় তেতিয়া দেখাত মানে একদম পূৰা ডোৰা কেকৰ লুকটো আহি যায় মানে ডোৰা কেকটো ওপৰতো অকণমান মাজটো মানে অকণমান উঠা হয় আৰু তল কিনাৰকেইটা অকণমান চেপেটা হয় ন সেইটো হিচাপত আৰু চাওক কিমান ধুনীয়াকৈ এনেকৈ ফিল হৈ গৈছে নহয় এনেদৰে এবাৰ ডোৰা কেকটো বনাই পেলাই খাবচোন বা ল'ৰা ছোৱালীকো খুৱাবচোন বহুতেই বেছি টেষ্টি হয় আৰু মানে পাইনএপল যেতিয়া আছে বজাৰত এতিয়া পাইনএপল ফ্লেভাৰত যদি ডোৰা কেক বনাই নহয় খাবলৈ বহুতেই বেছি টেষ্টি হয় এবাৰ জৰুৰ ট্ৰাই কৰি চাব আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ আৰু এই ডোৰা কেকটো দেখি লাগিছেনে একদম ডোৰা কেক যদিও ইয়াৰ শ্বেপটো অকণমান বেকা বেকি হৈছে কিন্তু তথাপিতো খাবলৈ ইয়াৰ সোৱাদটো বহুতেই বেছি ভাল হয় আপোনালোকে এবাৰ জৰুৰ বনাই পেলাই চাব পাইনএপল ফ্লেভাৰৰ ডোৰা কেক মই এটা কাটিও দেখাই দিছোঁ এই ভিতৰৰ ক্ৰীমখিনি যদি মানে গৰম বেছি হয় নহয় তেতিয়াহ'লে মেল্ট হৈ যায় মোৰ ইয়াত যিহেতু গৰম বেছি পৰিছে সেইকাৰণে অকণমান মেল্ট হৈ গৈছে কিন্তু আপোনালোকে এইটো পাৰিলে ফ্ৰিজত থৈ পেলাই খাব আৰু মোৰ ল'ৰাটো মানে বহুত বেছি উৎপাত থাকে সেইকাৰণে মই সোনকালে দেখাবলগীয়া হয়